যেতিয়া বেলেগ বেলেগ কামত ব্যস্ত হৈ থকা যায় আৰু যেতিয়া কামৰ পৰা ব্যস্ত হৈ থকাৰ পৰা যেতিয়া আজৰি পাওঁ আৰু আজৰি সময়ত এনেকুৱা কিছুমান জেগালৈ ওলাই আহোঁ। আজি ওলাই আহিছিলোঁ চাহ বাগান, এইখন মোনাবাৰী চাহ বাগান, আৰু এনেকুৱা সুন্দৰ সেউজীয়া পৰিৱেশৰ মাজত কিছু সময় ৰৈ সময়বোৰ পাৰ কৰি কিবা এটা ভাল লাগে, মনটো শান্ত লাগে বা মনত বা আৰু বিভিন্ন কামৰ যিটো প্ৰেছাৰ কৰি থাকে মানসিকভাৱে সেইখিনি নাইকিয়া হৈ যায় আৰু ভাগৰবোৰ মৰি যায়। গতিকে আকৌ নতুন এটা কাম কৰিবলৈ মনটো ভাল লাগে আৰু বিৰতিৰ সময়খিনিত, আজৰি সময়খিনিত এনেকুৱা সুন্দৰ পৰিৱেশত ওলাই আহিব লাগে।